Rồi. নটামান বাজাতে ইফালে বাইরে তাত সোমাইছে, তারমানে দলং টঙৰ ভিতর সোমাইছে। সেইটো বস্তুটো তাৰমানে এতিয়ালৈকে বস্তুটো ওলাই অহা নাই, কি কাৰণে বস্তুটো অলপ জখম হৈ আছে নেকি, বস্তুটো ভৰিটো অলপ লেঙেৰা বুলি শুনা পাইছোঁ। এইটো আপুনি ওচৰত গৈছিলে? ওচৰত গৈছোঁ, মই ওচৰত চাই আহিছোঁ, তাত আছে, আছে বস্তুটো আছে। এতিয়া একেলগতে গৈছিলোঁ, এতিয়া ৰাতিপুৱা এই পোৱালিকেইটা এই খেলা ধূলা কৰি থাকে পোৱালিকেইটা, সেইকেইটা পোৱালিকেইটা দেখা পাইছে ৰাতিপুৱা, তাতে সোমাইছে। আহিলে দেখা পাইছোঁ যে তাতে বাঘটো আছে। এতিয়া আছে ফৰেষ্টাৰ কেইটাও আছে। বাঘটোৱে কিবা পশু খাইছে নেকি? কিবা পশু গাহৰি এটা কামুৰিছে, কিন্তু খোৱা নাই, মাৰিছে কিন্তু ল'ব পৰা নাই। এইটো বস্তুটো মৰিল, গাহৰিটো মৰিল। এতিয়া ফৰেষ্টাৰ কেইটা কি কৰে, এতিয়া বস্তুটো ওলাই লৈ যায় না, নহ'লে ওলাই নল'লে এইটো আমাৰ গাঁৱৰ কাৰণে অসুবিধা হৈ যাব। গাঁৱৰ অসুবিধা কি কাৰণে অসুবিধা হ'ব, যে আমাৰ এই যে কোন সময়ত ওলাব, কোন সময়ত কি আক্ৰমণ কৰিব, সেইটো আমি মানে আমিতো কোনো গম নাপাম। এইটো বস্তুটো আমি কোন সময়ত ওলাব যে সেইটো বস্তুটো আমি কোনো ধৰিব নোৱাৰোঁ। এইটো সেইটো কাৰণে আমাক ফৰেষ্টাৰ কেইটা বন বিভাগ কেইটা কৈছোঁ যে এইটো বস্তুটো ওলাই পেলাই সোনকালে সন্ধিয়া নোহোৱাৰ আগতে বস্তুটো ওলাই তাৰমানে ইয়াৰ পৰা লৈ যাব লাগিব আৰু। বাইদেউ কালি আপোনালোকৰ ঘৰৰ গাহৰি এটা মাৰিলে বাঘটোৱে, দেখিছিলোঁ? মই দেখিছোঁ, ৰাতি 12টা বজাত আহি কিনি এটাৰ আমাৰ পিছফালে আমি হোলাতে বান্ধি থৈছিলোঁ। তাৰপিছত সেইটাৰ পৰা সেই বাঘে ক'ৰ পৰা আহিলে আমাৰ গাহৰিটিয়ে কামুৰি দিলে। এটা গাহৰি মৰিলে আৰু এটাটো এতিয়াও কঁপিয়াই আছে ভয়তে। অঁ, দানাও বেছি ভালকৈ খোৱা নাই। বাঘটো ৰাতি আমি খেদাই দিলোঁ, খেদাও লৈ যোৱা নাছিলে। তাৰপিছত আমি খেদাই দিলোঁ, তাৰপিছত সি পাতৰ লৈ কিনি মাৰি দিলে। তাৰপিছত কোনফালে গ'ল সেইটো আমি নাজানো। তাৰপিছত ৰাতিপুৱা 9টা বজাৰ পৰা এই পাহাৰ ফালে আহি কিনি সেইদাৰ মানুহবিলাকে আহিলে যে তাৰ কাৰণে সি দলঙৰ তলৰ সোমাই আছে। অঁ, বাঘ এটা সোমাই আছে, আপুনি দেখিছে? আপুনি গৈছে নেকি ওচৰত? মানে আজি আমাৰ ঈদৰ দিন আছিলে, এই গুপ্তেশ্বৰ মন্দিৰত আহিছিলোঁ ঘূৰিবৰ কাৰণে। ইয়াত বহুত মানুহ দেখা পালোঁ, দেখা পাই সুধিলোঁ কি হৈছে ইয়াতে। মানুহে কৈ আছে বাঘ সোমাই আছে দলঙৰ তলত, এই ওচৰৰ ঘৰতে এটা গাহৰি মাৰিছে, মাৰিবলৈ ইয়াতে সোমাইছে ৰাতি। এতিয়া মানুহে চাইছে, পিছত আমি 4-5জন মানুহ তললৈ গ'লোঁ, শুই আছে চাইছোঁ, প্ৰকাণ্ড ডাঙৰ আছে, দেখিছোঁ মই। কেমেৰা কৰিছিলোঁ, কেমেৰাত দেখা নাযায়, আন্ধাৰ আছে যে দেখা নাযায়। তাতে এতিয়াও আছে বা? অঁ, এতিয়াও শুই আছে। এতিয়া ফৰেষ্টৰ মানুহ আহিছে নে ইয়াতে? আহিছিল আহিছিল আছে ফৰেষ্টৰ মানুহ আছে। আৰু কাৰোবাক বাঘটোৱে হেৰি কৰিছিলে? নাই নাই, এতে কৰা নাই, শুই আছে, আৰামত শুই আছে। বহুত মানুহ আহিছে চাই আছে। বৰ্তমান তাৰমানে আমাৰ বাঘটো এই দলংখনৰ তলত দুটা খুঁটাৰ মাজত সোমাই আছে, দিনৰ ভাগত সি ৰেষ্ট লৈ আছে। কিন্তু আমাৰ জনসাধাৰণে, ওচৰে পাঁজৰে জনসাধাৰণে অলপ হুলস্থুল কৰি আছে। আমি পুলিচ মাতিছোঁ, অলৰেডি পুলিচ মাতিছোঁ, পুলিচ একবাৰ আহি গ'লোঁ। কিন্তু এতিয়া আকৌ বাঘটো চাবৰ কাৰণে ৰাইজে মানে হাতৰ পৰা লগাইছে, কিন্তু আমি মানা কৰি আছোঁ। লগতে আমি ঢেকিয়াজুলি থানাতো ইনফৰ্ম কৰিছোঁ, আৰু আমাৰ শিঙৰীয়া আউটপোষ্টো ইনফৰ্ম কৰিলোঁ। এইমাত্ৰ জাষ্ট আহিব, তেওঁলোক আহিলে মানুহখিনি আঁতৰ কৰি দিয়াৰ পিছত সন্ধিয়া ভাগত আমি বাঘটো খেদি আমাৰ ৰিজাৰ্ভ ফৰেষ্টলৈ লৈ যাব সক্ষম হ'ম বুলি মই ভাবোঁ। বাঘটো ট্ৰেংকুলাইজৰ কিবা ব্যৱস্থা কৰিব নেকি, কেনেধৰণৰ পৰিকল্পনা কৰিছে? এইটো এতিয়া চাই লওঁ, যদি বেছি মানে হেৰি হয় তেতিয়া ট্ৰেংকুলাইজৰ ইনফৰ্ম কৰা যাব। এতিয়া বৰ্তমান কৰা নাই, যিহেতু নাহৰভুটিকী বাঘ, মানে ডাঙৰ বাঘো নহয়। আৰু ঢেকীয়াপতীয়া বাঘ হ'লে ট্ৰেংকুলাইজৰ ব্যৱস্থা কৰা হ'ব আৰু। শুনামতে বাঘৰ অলপ জখম হোৱা বুলি শুনা গৈছে? অঁ, শুনিছোঁ কিন্তু এতিয়া তেওঁ মানে শুই আছে, বাঘটো দুটা খুঁটাৰ দলঙৰ তলত দুটা খুঁটাৰ মাজত শুই আছে, আৰাম কৰি আছে। তেওঁ যেতিয়া চলাচল কৰিব তেতিয়াহে আমি অনুমান কৰিব পাৰিম যে তেওঁ ইঞ্জুৰ, এতিয়াতো শুই আছে, গতিকে আমি ইঞ্জুৰ বুলি ক'ব নোৱাৰোঁ। মানুহৰ মুখত শুনিছোঁ বাৰু, পাব্লিকৰ মুখত শুনিছোঁ ইঞ্জুৰ বুলি।